হরিনামৰ ধ্বনিৰে দ্বিতীয় বৈকুণ্ঠধামলৈ পৰিৱৰ্তিত হ'ল ডিব্ৰুগড় জিলা শিক্ষা আৰু প্ৰশিক্ষণ প্ৰতিষ্ঠান। প্ৰমূল্যবোধ আৰু নৈতিকতাৰ শিক্ষাৰে উদ্বুদ্ধ হোৱা প্ৰতিষ্ঠানখন এদিনৰ বাবে হৈ পৰিল দ্বিতীয় বৈকুণ্ঠপুৰী। আধ্যাত্মিকতাৰ ৰস আৰু ভক্তিৰ উপচাৰেৰে ঈশ্বৰমুখী হৈ পৰিল প্ৰশিক্ষক প্ৰশিক্ষাৰ্থীসকল। বুৰগল প্ৰতিষ্ঠানখনৰ চৌদিশ পৰিৱেশ সজাগতাৰ কাৰ্যসূচীৰে অনুষ্ঠিত হ'ল প্ৰথম কাৰ্যসূচী। ডিব্ৰুগড় জিলাৰ চাবুৱাৰ বিস্মাইলস্থিত জিলা শিক্ষা আৰু প্ৰশিক্ষণ প্ৰতিষ্ঠানখনত দিনজোৰা কাৰ্যসূচীৰে অনুষ্ঠিত হোৱা সৰ্বমংগলময় হৰিনাম কীৰ্তন অনুষ্ঠানত প্ৰশিক্ষক প্ৰশিক্ষাৰ্থী ভকত আয়তীসকলে একেলগে মগ্ন হ'ল নাম কীৰ্তন ভাগৱত পাঠ দিহানামৰ ৰসত। আজি মই পৰম সন্তোষ লাভ কৰিছোঁ আৰু মনৰ বহুত ভাল লাগিছে যে 1994 চনতে প্ৰতিষ্ঠা হোৱা ডিব্ৰুগড় জিলা শিক্ষা প্ৰশিক্ষণ প্ৰতিষ্ঠান আজিলৈকে এনেধৰণে ছাত্ৰ ছাত্ৰীৰ শৈক্ষিক দিশৰ লগতে তেওঁলোকৰ আধ্যাত্মিক নৈতিক প্ৰমূল্যবোধৰ বিকাশৰ কাৰণে এনেকুৱা ধৰণৰ হৰিনাম শ্ৰৱণ আৰু কীৰ্তনৰ ব্যৱস্থা কৰা হোৱা নাছিল। কিন্তু আমি নাম ল'বই লাগিব যে বৰ্তমান প্ৰতিষ্ঠানৰ অধ্যক্ষ অনুজ কুমাৰ ভট্টাচাৰ্যদেৱৰ নেতৃত্বত আমাৰ প্ৰতিষ্ঠানত ছাত্ৰ ছাত্ৰী নৈতিক আধ্যাত্মিক প্ৰমূল্যবোধৰ বিকাশৰ কাৰণে ইয়াতে আমাৰ স্থানীয় বা বৈষ্ণৱসকলক নিমন্ত্ৰণ জনাই আনি মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ প্ৰৱৰ্তিত এক শৰণ হৰিনাম ধৰ্মৰ মূল যে প্ৰসংগ প্ৰণালী, এই প্ৰসংগৰ জৰিয়তে আমাৰ ছাত্ৰ ছাত্ৰীসকলক আৰু লগতে তেখেতসকলে প্ৰসংগৰ লগত জড়িত হৈ থকা বিভিন্ন আধ্যাত্মিক দিশৰ কথা, ভগৱানৰ কথা, কেনেকৈ হৰিনাম ল'লে জীৱাত্মা মুক্তি হয়, এই ধৰণৰ কথাবিলাক আমাৰ আমন্ত্ৰিত জ্যেষ্ঠ ভকতসকলে সকলো ছাত্ৰ ছাত্ৰী তথা প্ৰশিক্ষাৰ্থী আৰু প্ৰবক্তা মণ্ডলীৰ উপকাৰাৰ্থে তেখেতসকলে প্ৰকাশ কৰিলে। গতিকে আমি ভাবিছোঁ যে সাম্প্ৰতিক সময়ত যি আমি সঘনাও কথা কওঁ যে যুৱ উশৃংখলতা, এই যুৱ উশৃংখলতাক আমি যদি নিয়ন্ত্ৰণ কৰিবলৈ লাগে তেতিয়াহ'লে আমাৰ প্ৰত্যেকজন শিশু প্ৰতিখন ঘৰতে প্ৰতিটো শৈক্ষিক অনুষ্ঠানতে আধ্যাত্মিক আৰু নৈতিক বিকাশৰ কাৰণে কাৰ্যসূচী গ্ৰহণ কৰাটো উচিত। মই আশা কৰিছোঁ যে আজি আমাৰ ইয়াত যি কাৰ্যসূচী ৰূপায়ণ কৰা হ'ল ইয়াৰ জৰিয়তে আমাৰ BLED BEDৰ সমূহ প্ৰশিক্ষাৰ্থীৰ লগতে আমাৰ প্ৰবক্তা মণ্ডলী, অধ্যক্ষ, কৰ্মচাৰী সকলোৱে পৰম প্ৰভু পৰম ভগৱান ঈশ্বৰে নিশ্চয় মংগল কৰিব আৰু তেওঁলোকৰ জীৱন সাৰ্থক হ'ব বুলি মই আশা কৰিলোঁ। ধন্যবাদ। কৃষ্ণ, আমি ল'ৰা ছোৱালীবিলাকৰ আমাৰ শিক্ষাৰ্থীসকলৰ মানসিক বিকাশৰ লগতে আধ্যাত্মিক বিকাশৰ ওপৰত গুৰুত্ব দিছোঁ। সাধাৰণতে বিভিন্ন কমিছনবিলাক আৰু ৰাষ্ট্ৰীয় শিক্ষা আঁচনিবিলাকে কৈ থাকে আধ্যাত্মিক বিকাশ কৰিব লাগে, আধ্যাত্মিক দিশ বিকাশ কৰিব লাগে। সাধাৰণতে এইটো আমি শ্ৰেণীকোঠাতকৈ আমি কৰ্মশালাৰ জৰিয়তে প্ৰকৃত আধ্যাত্মিক নৈতিকতাবোধ আৰু সামাজিক প্ৰমূল্যবোধ আমি কৰ্মশালাৰ মাজেদি এটা অনানুষ্ঠানিক পৰিৱেশৰ মাজেদি এই গুণসমূহ বিকাশৰ বাবে গুৰুত্ব ৰাখি আজি এই কৰ্মভাগী আমি আমাৰ অনুষ্ঠানত আয়োজন কৰিছোঁ। প্ৰতিষ্ঠানখনৰ সকলোৰে মংগল কামনা কৰি অনুষ্ঠিত কৰা এই সৰ্বমংগলময় হৰিনাম কীৰ্তনত
সংগ প্রদান করে সহযোগিতা আগবহালে শ্রীমন্ত শঙ্করদেব সংগর বিষয়ববীয়াসকলে। বিভিন্ন প্রান্তরের আহি বিভিন্নজনে প্রশিক্ষক প্রশিক্ষার্থী প্রশিক্ষণ গ্রহণ করা ডায়েটর বাকরিত জাতি বর্ণ নির্বিশেষে ভগবানের শ্রীচরণত আঁঠুলে আশীর্বাদ বিচারিলে এই হরিনাম কীর্তনত। এনেদরেই এদিনের ডিব্রুগড় জেলা শিক্ষা আর প্রশিক্ষণ প্রতিষ্ঠান গুরুবন্দনা হরিনামে মুখরিত হয়ে পড়ল। ডিব্রুগড়ের রক্তিম দাসের প্রতিবেদন, লোকেল 18।